প্ৰতিশ্ৰুতি আছিল ঘৰে ঘৰে 24 ঘণ্টা বিদ্যুৎ যোগান ধৰা, আৰু সেই প্ৰতিশ্ৰুতি এতিয়া ধেমাজিত কাৰ্যত ৰূপায়ণ কৰা আমি দেখিবলৈ পোৱা নাই। গতিকে আমি অসম চৰকাৰ আহ্বান জনাইছোঁ, আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকী, আমাৰ সন্মানীয় বিদ্যুৎ মন্ত্ৰীগৰাকীক আমি ধেমাজিবাসী হিচাপে আহ্বান জনাইছোঁ যে যিহেতু ধেমাজিত এতিয়া বিদ্যুতৰ লুকা ভাকু দেখিবলৈ পোৱা গৈছে, যদি ধেমাজিত বিদ্যুৎ আছে ভল্টেজ নাই, গতিকে আমি চৰকাৰক, আমি সন্মানীয় মুখ্যমন্ত্ৰীগৰাকী, সন্মানীয় বিদ্যুৎ মন্ত্ৰীগৰাকীক আহ্বান জনাইছোঁ, আপোনালোকে এই ক্ষেত্ৰত গুৰুত্ব দিয়ক। আপোনালোকে নিৰ্বাচনৰ আগত যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি এতিয়া, যিহেতু আপোনালোকে জানে যে এতিয়া যি গৰমৰ উৎপাত, এই গৰমৰ উৎপাতত যেতিয়া মানুহৰ ঘৰত চৰকাৰে প্ৰতিশ্ৰুতি দিয়া অনুসৰি যদি বিদ্যুৎ নাথাকে, বিদ্যুতৰ মাচুল বহন কৰাৰ পিছতো যদি চৰকাৰে বিদ্যুৎ যোগান দিব নোৱাৰে আৰু সেই চৰকাৰে এতিয়া বৃহৎ নদী বান্ধৰ পোষকতা কৰে, গতিকে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ধেমাজিবাসী ৰাইজে চৰকাৰক আহ্বান জনাইছোঁ যে বিদ্যুতৰ যি লুকা ভাকু, বিদ্যুতৰ যি নাটনি, এই নাটনি অতি শীঘ্ৰে নাইকিয়া কৰক আৰু ধেমাজি, জোনাই, চিমেন চাপৰি, চিলাপথাৰ অঞ্চলত বিদ্যুৎ দিবৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰক। আমি এতিয়া জানিবলৈ পাইছোঁ যে এই ধেমাজিৰ যি বিদ্যুৎ, চিলাপথাৰ যি বিদ্যুৎ আৰু জোনাই যি বিদ্যুৎ, এই বিদ্যুৎ এতিয়া অৰুণাচলক যোগান ধৰা হৈছে। যিহেতু আমাৰ ধেমাজিতেই বিদ্যুতৰ নাটনি চলিছে, গতিকে এই বিদ্যুৎ কিয় অৰুণাচলত যোগান ধৰা হৈছে এইটো আমি প্ৰশ্ন কৰিব খুজিছোঁ। আৰু বিদ্যুতৰ যি আমাৰ যি ভল্টেজৰ যি অসুবিধা এতিয়া জনসাধাৰণে ভোগ কৰি আছে, সঁচাকৈ এয়া দুৰ্ভাগ্যজনক। চৰকাৰে নিৰ্বাচনৰ আগত ডাঙৰ ডাঙৰ হৰ্ডিং মাৰিছিলে যে এই হৰ্ডিঙত লিখা আছিল যে ঘৰে ঘৰে 24 ঘণ্টা বিদ্যুৎ গেৰাণ্টি, এতিয়া এই গেৰাণ্টি কলৈ গ'ল আমি প্ৰশ্ন কৰিব খুজিছোঁ। আৰু চৰকাৰে যি গেৰাণ্টি দিছিল, এতিয়া আমি এই গেলা গৰমত এই গেৰাণ্টি কিন্তু আমি কাৰ্যত দেখা নাই। গতিকে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ, বিদ্যুতৰ যি ভল্টেজৰ নাটনি, বিদ্যুৎ যি বহিঃৰাজ্যলৈ অসমৰ বিদ্যুৎ যি পঠিয়াই দিয়া হৈছে বা ৰপ্তানি কৰা হৈছে, গতিকে এই বিদ্যুতৰ ৰপ্তানি বন্ধ হ'ব লাগিব আৰু আমাৰ প্ৰতিঘৰ মানুহক গেৰাণ্টি অনুসৰি 24 ঘণ্টা বিদ্যুৎ নহ'লেও অন্তত 16 ঘণ্টা বিদ্যুৎ দিয়াৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে।